কবিতাৰ শিৰোনাম অসমীয়া তেজ, কবি দীপজ্যোতি শৰ্মা, আবৃত্তিকাৰ হীৰকজ্যোতি বেজবৰুৱা। জাগ অসমীয়া জাগ, জাতিৰ বাবে হ সজাগ, আজি বদনৰূপী ৰজাঘৰীয়া, স্বভাৱ যাৰ দুমুখীয়া, শ্বহীদৰ তেজক পৰিছে ধূলিসাৎ। অসমীয়াই কেৱল তোৰ আশাত, জাগ অসমীয়া জাগ। তই জাগিব লাগিব, ৰচিব লাগিব নতুন অসম। তয়েই ঘূৰাই আনিব লাগিব শংকৰ আজানৰ সেই মধুৰ সংগম। জোকৰ মুখত চুন দিয়া অসমীয়া তই, হাতত হেংদাং কিহৰ ভয়। আয়ে বিচাৰে এক ঐক্য প্ৰাংগণ, য'ত নামঘৰৰ দবাৰ ধ্বনিত আজানৰ আলিংগন, য'ত বাঘ হাজৰিকাই মোগল খেদিব, লাচিতৰ জীৱনীত অসমীয়াৰ কৰ্মস্পৃহা জাগিব। শংকৰ আজানৰ মধুৰ সংগম, সবে মিলি চিঞৰিম জয় আই অসম, জয় আই অসম। মই মৰম যাচিলো অসমৰে সন্তান হৈ, ৰচনা ৰচিলো মোৰ ৰক্তৰে ভৰা মোৰ গানৰ কলম, হলো অসমীয়া আমি চৌ জয় আই অসম।